দুইটাৰে প্ৰয়োজন গণতন্ত্ৰত আছে এতিয়া ৰাজনৈতিক দল হোৱাৰ লগে লগে আহি যাব ভোট বেংকৰ পলিটিক্স ৰাজনৈতিক দলৰ নেতৃত্ব দিয়াৰ লগে লগে বা ৰাজনীতিত ইলেকচন এটা জিকাৰ সমস্যাটো অহাৰ লগে লগে এম এল এ হওক এম পি এ হওক যে তাৰ লগে লগে সমস্যা আহিব ভোট বেংকৰ পলিটিক্স যে ভোট বেংকৰ পলিটিক্সত জড়িত হবলৈ যোৱাৰ লগে লগে যিবোৰ প্ৰাথমিক সমস্যা বিদেশী সমস্যাৰ দৰে যিবোৰ সমস্যা সেই সমস্যাসমূহ সমাধান কৰাত বহু পৰিমাণে বাধা অহাৰ সম্ভাৱনা আছে যিটো নেকি প্ৰেছাৰ গ্ৰুপ হিচাপে থাকিলে প্ৰেছাৰ গ্ৰুপক নেতৃত্ব দিলে তেখেতে সেই সমস্যাখিনি সমাধান কৰিবলৈ ৰাজনৈতিক নেতৃত্বক বাধ্য কৰিব পাৰিব পাৰে সেইটো হ'ল অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ আৰু গণতান্ত্ৰিক কাৰণ প্ৰথম কথা মই ইতিমধ্যে কৈছো যে আঞ্চলিকতাবাদক বিশ্বাস কৰা আঞ্চলিকতাবাদক ভাল পোৱা মানুহে বিচাৰিছে আৰু দ্বিতীয় কথা হৈছে বুদ্ধিজীৱীসকলে বিচাৰিছে আজি যিটো সময়ত অসমৰ বুদ্ধিজীৱী কথা মানুহে বিশ্বাস কৰে আজি যিটো সময়ত প্ৰত্যেকটো টেলিভিশ্যনৰ কথা প্ৰত্যেকটো টেলিভিশ্যনত কথা কোৱা সেই সাংবাদিকসকলৰ কথা মানুহে আজিকালি বিশ্বাস কৰে গতিকে তেনেকুৱা সময়ত বুদ্ধিজীৱীয়ে যেতিয়া ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক ৰাজনীতিৰ পথাৰলৈ আহি আঞ্চলিকতাবাদৰ ভেটিটো সুদৃঢ় কৰাৰ বাবে আহ্বান জনাইছে তেতিয়াহলে তেখেত ৰাজনীতি হবলৈ আহিলেই যে তেখেত দুৰ্নীতিত লিপ্ত হব সেইটোতো কোনো কথা নাই আপোনালোকে আজি কি কৈছে যে ৰাজনৈতিক দললৈ সমুজ্জ্বল ভট্টাচাৰ্য আহিব লাগে কিয় আহিব লাগে আপোনালোক কি কংগ্ৰেছৰ কোনোবা দালাল নেকি বা কোনোবা ৰাষ্ট্ৰীয় দলৰ আপোনালোক সদস্য নেকি যে আপোনালোক আজি অসমৰ আঞ্চলিক প্ৰেক্ষাপটত জিলিকি উঠা এজন নেতাৰ বিৰুদ্ধে শংকিত হৈছে যে অদূৰ ভৱিষ্যতত আপোনালোকৰ শাসন প্ৰণালীক অদূৰ ভৱিষ্যতত সেইজন আঞ্চলিক নেতাই সদৌ অসম ছাত্ৰ সন্থাৰ দৰে আঞ্চলিক সংগঠনৰ জৰিয়তে উঘালি পেলাব বুলি আপোনালোক সংশয়ত ভুগিছে নেকি যদি নাই ভবা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্যই এতিয়ালৈকে সদৌ অসম ছাত্ৰ সন্থাৰ লগত জড়িত থাকি যদি অসমৰ মানুহৰ ইমানখিনি সমস্যাক ৰাষ্ট্ৰীয় দৰবাৰত তুলি ধৰিব বিচাৰিছে আজি আপুনি কিয় তেখেতক এটা ৰাজনৈতিক দললৈ আমন্ত্ৰণ জনাইছে আপুনি কৈছে সমুজ্জ্বল ভট্টাচাৰ্য ৰাজনৈতিকভাৱে বিফল নেতা আপুনি হয়তো নাজানে যে কেইদিনমানৰ আগতে 26টা আঞ্চলিক সংগঠনক নিজৰ আনুগত্যতাত লৈ আনুগত্যতা বুলি ক'লে ভুল হ'ব নিজৰ সৈতে একেখন মঞ্চত থিয় কৰি বৃহৎ নদী বান্ধৰ জৰিয়তে পোন প্ৰথমবাৰৰ বাবে অসমত দাবী উত্থাপন উত্তৰ পূৰ্বাঞ্চলৰ ছাত্ৰ সমাজৰ হৈ সহযোগ জনাইছিল ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াৰ নেতৃত্বত সেয়া নিজুতা আপুনি নিজে বিচাৰ কৰক সেয়া বিফলতা নে সফলতা আজি কেন্দ্ৰীয় চৰকাৰৰ সন্মুখত যদি পশ্চিমৰ সীমান্তক তেওঁলোকে তিনিটা বছৰৰ ভিতৰত সমাধান কৰিব পাৰে আজি অসম বাংলাদেশ সীমান্তৰ মাত্ৰ 272 কিলোমিটাৰ জৰা এই পথটো কিয় বন্ধ কৰিব পৰা নাই সেই দাবী একমাত্ৰ উত্থাপন কৰিছে ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াৰ নেতৃত্বত তাৰ পিছতো আপুনি কোনটো সতে ক'লে যে এটা বন্ধ পুখুৰীৰ মাজত আবদ্ধ হোৱা এগৰাকী ৰাজনৈতিক নেতা ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য ডক্টৰ সমুজ্জ্বল ভট্টাচাৰ্য কেতিয়াও এগৰাকী ৰাজনৈতিক নেতা নহয় অসমৰ আঞ্চলিক সমস্যাক ৰাষ্ট্ৰীয় দৰবাৰত প্ৰতিষ্ঠিত কৰি তাক সমাধান কৰিম বুলি আগবাঢ়ি অহা শত শতজন শ্বহীদৰ তেজক ইন্ধন হিচাপে লৈ ছটা এটা আন্দোলনৰ ফলশ্ৰুতিত সৃষ্টি হোৱা এজন সংগ্ৰামী সত্তাৰ এজন উপদেষ্টাহে গতিকে বিষয়বস্তু এটা প্ৰথমে আপোনালোকে স্পষ্ট কৰক ঠিক আছে ৰাজনৈতিক দললৈ যাব লাগে কোনটো দললৈ যাব আজি কংগ্ৰেছ দললৈ যাব নে বিজেপিলৈ যাব নে নতুনকৈ এটা তেওঁলোকৰ দল সৃষ্টি কৰিব যদি দল সৃষ্টি কৰে সেই দলৰ কাৰ্যপন্থা কেনেকুৱা হ'ব তাৰ আৰ্হি সদৌ অসম ছাত্ৰ সন্থাৰ দৰে হ'ব তাৰ আৰ্হি কংগ্ৰেছৰ দৰে